ৱেলকাম। আজি 24 জানুৱাৰী, এতিয়া বাজিছে 1:33 PM। এতিয়া এই তলৰ এটা ছাপোৰ্ট ৰেঞ্জটো ব্ৰেক কৰিছে। ব্ৰেক কৰি এইখিনি এটা পুল বেক লৈ ওপৰ লগে মই এইখিনি এটা পুট লৈ ল'ম। এতিয়া মই অলৰেডি দুটা ট্ৰেড ল'লোঁ। দুটা ট্ৰেডত মোৰ এটা এছ এল গ'ল, এটা সৰুকৈ টাৰ্গেট পালোঁ। মানে মোৰ দুটা এছ এল থাকিব, এটা এছ এল অলৰেডি গ'ল আৰু এটা সৰুকৈ টাৰ্গেট পালোঁ। নেক্সট এইটো চাওঁ, এইটো কি টাৰ্গেট পাওঁ। পুল বেক লৈ ওপৰলৈ গৈছে ন, ওপৰলৈ যোৱাৰ লগে লগে মই এইটো 18,200 পিটো মই এইখিনিত লিমিট লগাই দিম 90 প্ৰাইজত। মই ট্ৰেড লৈ আছিলোঁ, কিন্তু মই লাইভ ট্ৰেডিং কৰা নাই। এইখিনি কৈ থওঁ, দিছ ভিডিঅ' অনলি ফৰ এডুকেশ্যনেল পাৰপজ। মই কাৰোকে ট্ৰেডিং কৰিবলৈ ৰিকমেণ্ড নকৰোঁ। ট্ৰেডিং ইজ হাইলি ৰিক্সি হয়। মই 500 কোৱাণ্টিটি ল'ম। মই এতিয়া কোৱাণ্টিটি বঢ়াই আছোঁ। মই 90 প্ৰাইজত লগাই দিলোঁ। মই আগতে 100 200 কোৱাণ্টিটি লওঁ। এতিয়া নিফটিত মই 500 কোৱাণ্টিটি টাৰ্গেট লৈছোঁ। মই 500 দি মই এতিয়া ট্ৰেড কৰিম। আপোনালোকে কেতিয়াও লোকৰ প্ৰফিট চাই লছ চাই বা এনেকুৱা হেৰি চাই কেতিয়াও অপশ্যন ট্ৰেডিঙৰ বা ট্ৰেডিং কৰিবলৈ নাহিব। ট্ৰেডিং হাইলি ৰিক্সি। প্ৰথমতে বুজক, শিকক, তাৰপিছত ট্ৰেড কৰিব, বুজিছেনে? এতিয়া মোৰ অলৰেডি এক্সিকিউট হৈ গ'ল 90ত। এতিয়া মই লগে লগে এছ এল লগাই দিওঁ। এছ এল 5 পইণ্ট থাকিব, 85 আৰু 85.302020। এইটো মোৰ এছ এল থাকিব। মানে মই 5 পইণ্ট এছ এল ল'ম, এছ এল দিম আৰু 11 পইণ্ট টাৰ্গেট ল'ম। যিহেতু মানে 1 পইণ্টটো বেছিকৈ লৈছোঁ, সেইটো কাৰণে মানে ব্ৰকাৰেজ চাৰ্জটো মানে সেইটোতে যেন আহি যায়, গতিকে মই এইটো বেছিকৈ লৈছিলোঁ। মানে এইকেইদিন ইমান বেছি চৰ্দি হৈ আছিলে যে সেইকাৰণে ভিডিঅ' বনোৱা নাছিলোঁ। এতিয়া আহি থাকিব ভিডিঅ' কম বেছি পৰিমাণে, ৰেগুলাৰ নাহে কিন্তু আহিব আৰু সপ্তাহত এটা বা দুটা ভিডিঅ' আহিব লাইভ ট্ৰেডিঙৰ। এইটো মোৰ 90ত বাই কৰিছোঁ। এইটো মোৰ টাৰ্গেট থাকিব 101। তো চাওক কি হয়। আৰু মই এইখিনিতে কৈ থৈছোঁ, আপোনালোকৰ আশীৰ্বাদত মই 60 ডেইজৰ যিটো চেলেঞ্জ থাকে ন, জেৰোধাৰ যিটো চেলেঞ্জ, সেইটো চেলেঞ্জটো মই এবাৰ ফাৰ্ষ্ট ট্ৰাই কৰিছিলোঁ আৰু প্ৰথমবাৰতে মই এইটো ছাকচেছ হৈ গ'লোঁ। মানে 60 ট্ৰেডিং ডেইজত প্ৰফিট থাকিব লাগে। এইটো মোৰ চাৰ্টিফিকেট এখন পাই গ'লোঁ। মই আপোনাক এখন চাৰ্টিফিকেট দেখুৱাম বাৰু। গতিকে আপোনালোকৰ আশীৰ্বাদত প্ৰথমবাৰ চেলেঞ্জ কৰোঁতে প্ৰথমবাৰতে মই এইটো ছাকচেছ হৈ গ'লোঁ। গতিকে আপোনালোকলৈ বহুত বহুত ধন্যবাদ। আপোনালোকে ধুনীয়াকৈ মোক ছাপোৰ্ট কৰি থকাৰ কাৰণে, আৰু এনেদৰে আগলৈকো যেন ছাপোৰ্ট কৰি থাকিব। আমি সকলোৱে মিলি এখন অসমৰ এটা ট্ৰেডিঙৰ ভাল কমিউনিটি বনাবলৈ আমি ট্ৰাই কৰিম। চাওঁ কি হয় বাৰু এইটো। মাৰ্কেটত প্ৰফিট এণ্ড লছ থাকিবই, কিন্তু লছ মেনেজ কৰি ৰখাটোহে মষ্ট ইম্পৰ্টেণ্ট। আমি প্ৰফিটৰ কথা কেতিয়াও চিন্তা কৰিব নালাগিব। প্ৰফিট লছ আহিব আৰু যাব, কিন্তু আমি লছটো কেনেকৈ আমি কম কৰি আমি প্ৰফিটটো কেনেকৈ বঢ়াব পাৰোঁ, সেইটোৰ ওপৰতে আমি ধ্যান দিব লাগিব। আমি 1:2 ৰিস্ক ৰেচিঅ' বা 1:3 এইবিলাক লৈ পেলাই কাম কৰিব লাগিব। যদি 1:1 ৰেচিঅ' কাম কৰিলে আপোনাৰ ছেটআপ ষ্ট্ৰেটেজি 100% বা 90% আপোনাৰ ছাকচেছ হ'ব লাগিব, তেতিয়াহে কামত দিব। যদি আপুনি 1:2 কৰে, তেন্তে আপুনি 60-70% আপোনাৰ ছেটআপ যদি কাম কৰে, তেতিয়া আপোনাৰ প্ৰফিটেবল হ'ব। ঠিক আছে। আৰু ইণ্ডিকেটৰ বেছ ট্ৰেডিং মই আগতে কৰিছিলোঁ, কিন্তু মই এতিয়া ইণ্ডিকেটৰ বেছ ট্ৰেডিং নকৰোঁ। এতিয়া মই ছাপৰ্ট, ৰেজিষ্টেঞ্চ, ট্ৰেণ্ড লাইন, পিভট পইণ্টৰ ডিমাণ্ড এণ্ড ছাপ্লাই এইবিলাকত লৈ মই মানে টোটেলি মোৰ ট্ৰেডিং এতিয়া প্ৰাইচ একশ্যনৰ ওপৰতে মই টোটেলি ট্ৰেডিং কৰি আছোঁ। আৰু চাইক'লজি মষ্ট ইম্পৰ্টেণ্ট। আপুনি সদায় ডিচাইড কৰিব লাগিব, প্ৰথমতে ট্ৰেড লোৱাৰ আগতে ডিচাইড কৰিব লাগিব আপোনাৰ টাৰ্গেট কিমান থাকিব, এছ এল কেইটা থাকিব আৰু এছ এলৰ পৰিমাণ কিমান থাকিব। এইটো প্ৰথমতে ডিচাইড হ'ব লাগিব। যে আপুনি কেতিয়াবা টাৰ্গেট আহি গ'লেও আপুনি টাৰ্গেটৰ পৰা এক্সিট হ'বলৈ মন নাযাব। মানে পইচাৰ ক্ষেত্ৰত আমি বহুত ইম'চনেলি এটেচমেণ্ট হৈ থাকোঁ। গতিকে প্ৰথমতেই ট্ৰেডটোৰ আগতেই টাৰ্গেট ডিচাইড কৰিব লাগিব। মোৰ ধৰি লওক 5,000 টকা, 2,000 টকা, 3,000 টকা মোৰ আজি প্ৰফিট থাকিব, আৰু মোৰ এছ এল থাকিব 1,000 টকা বা 500 টকা বা 2,500 টকা। প্ৰথমতে ডিচাইড হ'ব লাগিব ট্ৰেড লোৱাৰ আগতেই। তাকে আপুনি ট্ৰেডটো লোৱাৰ পাছত ডিচাইড কৰি কোনো লাভ নাই। ঠিক আছে। হয়তো কেতিয়াবা এনেকৈ চাব লাগিব যে যদি আপোনাক সেই ট্ৰেডটোৱে আপোনাক টাৰ্গেট দিয়া নাই, বহুত সময় এইখিনিতে ঘূৰি আছে, বহুত সময় এইখিনিতে মুভমেণ্ট কৰি আছে, ওপৰলৈ যোৱা নাই বা তললৈ অহা নাই, তেতিয়া আপুনি এক্সিট হৈ আহিব লাগিব। যিহেতু টাইম ডিকে হয়,
গতিকে এনেকুৱা যদি বহুত সময় যদি এটা ৰেঞ্জ যদি ঘূৰি থাকে তেতিয়াহ'লে আমি এক্সিট হৈ গুচি আহিব লাগিব, ঠিক আছে। সদায় প্ৰপাৰ ৰিস্ক ৰেচিঅ' মানি মেনেজমেণ্ট এইবিলাক লৈ কাম কৰিব, ঠিক আছে। এতিয়া চাওক মই এইটো প্ৰফিটটো দেখুৱাই আছে, এইটো মোৰ থাৰ্ড 3 নম্বৰ ট্ৰেডটোত 90, এইটো 98 পালেগৈ, দেখিছেনে। এইটো মোৰ 101 আছে টাৰ্গেট, আকৌ তললৈ গুচি আহিলোঁ। চাওক কি হয়, এতিয়া 1700-1800 টকা এনেকৈ 2025 টকা এতিয়া বৰ্তমান প্ৰফিট দেখুৱাই আছে। এইটো মোৰ এটা প্ৰথম ট্ৰেডটোত মোৰ SL টাৰ্গেট পাইছিলোঁ সৰুকৈ, সেইখিনি মানে বহুত সময় মুভমেণ্ট কৰি থকাৰ কাৰণে মই এইটো এক্সিট হৈ গুচি আহিলোঁ প্ৰথম ট্ৰেডটো। আৰু ছেকেণ্ড ট্ৰেডটোত মোৰ SL হিট হৈ গ'ল, আৰু থাৰ্ড ট্ৰেডটো এতিয়া বৰ্তমান দি আছে, চাওঁ কি হয়। যদি এইটো SL আহি যায় তেনে মই আজি ট্ৰেড ক্ল'জ কৰিম, মই ট্ৰেড নকৰোঁ মানে আৰু। 97, 98, 101 আছে টাৰ্গেট, মই টাৰ্গেটটোলৈ ৱেইট কৰিছোঁ। আপোনালোকে বেলেগৰ প্ৰফিট দেখি কেতিয়াও জাপ নামাৰিব মাৰ্কেটত, বহুত ৰিস্কি হয়। $99, 99.80, 45, 99, 98, এতিয়া 2526 এনেকৈ প্ৰফিট দেখুৱাই আছে, কিন্তু সেইটো ট্ৰেডত যিটো বৰ্তমান এতিয়া চলি আছে এইটো 4725 এনেকৈ দেখুৱাই আছে প্ৰফিট। 99.9950 আছেনে, 100টো ক্ৰছ কৰিব পৰা নাই। 99.3550, 99.9, 99, 100। এতিয়া অভাৰঅল 2100 টকা এনেকৈ প্ৰফিট দেখুৱাই আছে। এক্সিট মাৰি দিওঁ নেকি ভাবি আছোঁ, মানে এটা গ্ৰীণ কেণ্ডেল বনিছে, এক্সিট মৰা নাই, ৱেইট কৰিছোঁ। মই ট্ৰেডিং ভিডিঅ' দিয়া মই খালি অনলি ফৰ মোৰ এৱাৰনেছ পাৰ্পাছৰ কাৰণে দি আছোঁ। মোৰ কোনো পেইড কোৰ্চ নাই, মই কাৰোকে ৰিকমেণ্ডো নকৰোঁ, মই কাৰোকে টিপছো নিদিওঁ, কাৰোকে মই কল বুট এইবিলাক ফোন কৰি মই কাৰোকে নিদিওঁ, এইবিলাক মোৰ পেইড কোৰ্চো নাই বা। গতিকে এতিয়া 94, 93 পালেগৈ। বহুতে ভাবে কি মই ভিডিঅ' দি আছোঁ কাৰণে মই পেইড কোৰ্চ দিম বা কাৰোবাক টিপছ দিম, এইটো মই কেতিয়াও নকৰোঁ। 95.80 চলি আছে। কাৰোবাৰ কিবা অসুবিধা থাকিলে মোলৈ ফোন কৰিব পাৰে, মেইল কৰিব পাৰে, মই যিখিনি পাৰোঁ নিশ্চয় সহায় কৰিম। 96.7, 97, 98 পালেগৈ এতিয়া। $99। ট্ৰেডিঙত ধৈৰ্যটো বহুত ইম্পৰ্টেণ্ট। আপুনি আজি আপুনি মাৰ্কেটৰ পৰা প্ৰফিট ইনকাম কৰিব নোৱাৰিব, আপুনি এক টাইম দিবই লাগিব, আমি এক টাইম দিবই লাগিব। আজি আহিলোঁ কাইলৈ পৰহিলৈ প্ৰফিটেবল হ'ম, কেতিয়া এইটো সম্ভৱেই নহয়। মাৰ্কেটত টাইম দিবই লাগিব। যিকোনো ট্ৰেডাৰে প্ৰথমতে লছ খাবই, যোনে প্ৰথমতে প্ৰফিট কৰে সেইটোতো বহুত ডেঞ্জাৰাছ হয়। প্ৰথমতে লছ লৈ তাৰপিছত লাহে লাহে লছটো কমিব, তাৰপিছত লছটো কমি লাহে লাহে কমি আহি তাৰ পাছতহে লাহে লাহে প্ৰফিটেবল হোৱা যায়। $99.90, য়েছ মোৰ টাৰ্গেটটো আহি গ'ল এইটো।
৩,৬৬৭ 3667 আজি প্ৰফিট হৈ গ'ল। ৩,৬67 টকা আজি বৰ্তমান প্ৰফিট হৈ গ'ল। তো ঠিক আছে, আৰু ট্ৰেড নকৰোঁ এতিয়া। এইটো ট্ৰেড লাগিলে আৰু বহুত তলত যাওঁ। এতিয়াতো 103 পালেগৈ, 105ও চুই আহিছিলে, গতিকে মোৰতো কোনো এতিয়া হেৰি নাই। যিহেতু মোৰ টাৰ্গেট আহি গ'ল, মই 11 পইণ্ট পাই গ'লোঁ। এতিয়া ই লাগিলে 100 পইণ্ট যাওক, 200 পইণ্ট যাওক, কোনোতো ৰিগ্ৰেট হ'বলৈ দৰকাৰ নাই। নিজৰ টাৰ্গেট আহিল 5। এতিয়া মই ট্ৰেডিং ক্ল'জ কৰি দিলোঁ, ছেটআপ ক্ল'জ। ঠিক আছে, তো থেংক ইউ।